নমস্কাৰ মই ৰাহুল আৰু তোমালোকক ৰাহুল টেন এম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম দৰ্পণ প'ৰ্টেলত এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ এডমিশ্যন সম্বন্ধীয় কেইটামান নতুন আপডেটছ আহিছে সেই আপডেটছসমূহ কি আলোচনা কৰিম ছ' তোমালোকে ইয়াতে দেখাই পাইছা নিউ বুলি লিখা আছে ইয়াতে ডেট এক্সটেণ্ডেড ষ্টুডেণ্টছ মে' নাও এক্সেপ্ট এডমিশ্যন অফাৰ্ছ টিল টেনথ ছেপ্তেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান ইয়াতে কোৱা হৈছে যে ছাত্ৰ ছাত্ৰীসকলে দহ ছেপ্টেম্বৰলৈ কলেজৰ পৰা যিটো এডমিশ্যনৰ অফাৰ দিছিল সেই অফাৰটো একচেপ্ট কৰিব পাৰিবা অৰ্থাৎ তোমালোকক কলেজৰ পৰা যিটো অফাৰ দিছিল সেই অফাৰটো তোমালোকৰ অফাৰৰ যিটো ডেট সেই ডেটটো বৃদ্ধি কৰি দিয়া হৈছে অৰ্থাৎ দহ ছেপ্টেম্বৰলৈ তোমালোকে সেই অফাৰটো গ্ৰহণ কৰিব পাৰিবা তাৰপিছত ইয়াতে লিখা আছে এক্সেপ্টিং এডমিশ্যন অফাৰছ ভিয়া লগ ইন ইন টু প'ৰ্টেল ইজ অপচনেল বাট ইফ দে ডু ডেন চিটছ গেটছ প্ৰি বুকড তাৰপিছত তোমালোকক কৈছে তোমাক যদি কোনোবা কলেজে এডমিশ্যনৰ বাবে কনফাৰ্মেশ্যন দিছিল তেতিয়া তুমি প'ৰ্টেলৰ জৰিয়তে কলেজখনক কনফাৰ্মেশ্যন দিয়া নাই তেতিয়া তোমাৰ সেই সেইটো অপচনেল হ'ব কিন্তু যদি তুমি আগতীয়াকৈ পৰ্টেলৰ জৰিয়তে সেই কলেজখনক এডমিশ্যন ল'ম বুলি কনফাৰ্মেশ্যন দিছিলা তেতিয়া তোমাৰ বাবে সেইটো ছিট প্ৰি বুক হ'ব বুজি পাইছা চাগে নিশ্চয় ইয়াতে কি কৈছে তাৰপিছত ইয়াতে আছে ষ্টুডেণ্টছ মেই ডাইৰেক্টলি ভিজিট এনি ওৱান অফ দি ইনষ্টিটিউট উইচ হেভ অফাৰ্ড এডমিশ্যন ইফ দে আৰ আনএবল টু একচেপ্ট এডমিশ্যন অফাৰ ফ্ৰম পৰ্টেল আৰু ইয়াতে কৈছে যে ছাত্ৰ ছাত্ৰীসকলে ডাইৰেক্ট শিক্ষানুষ্ঠানলৈ যাব পাৰে যদি তেওঁলোকক প'ৰ্টেলৰ জৰিয়তে এডমিশ্যনৰ অফাৰ গ্ৰহণ কৰিব পৰা নাছিল অৰ্থাৎ তোমালোকে যদি প'ৰ্টেলৰ জৰিয়তে কলেজখনৰ অফাৰ গ্ৰহণ কৰিব পৰা নাছিলা তেতিয়াহ'লে তোমালোকে ডাইৰেক্ট সেই কলেজখনত গৈ যোগাযোগ কৰিব পাৰা ছ' এইখিনিয়ে আছিল দৰ্পণ পৰ্টেলৰ নতুন আপডেটসমূহ তোমালোকে নিশ্চয় বুজি পাইছা আৰু মোৰ এই ভিডিঅ'টো তোমালোকে তোমালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব পাৰে আৰু মোৰ এই চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছা তেতিয়াহ'লে প্লিজ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেকণটো প্ৰেছ কৰিবা যাতে মই যিকোনো এডমিশ্যন সম্বন্ধীয় আপডেট দিলে সকলোকে আগতে তোমালোকে ন'টিফিকেশ্যনছ পাই যোৱা ছ' আজিলৈ ইমানেই থেংক ইউ ছ' মাছ